নমস্কাৰ সকলোকে পুনৰ মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে কুশলে আছে। মই বইল মাছ বনাবলৈ লৈছোঁ। মইনো কিদৰে বনাওঁ অকণমান আপোনালোকক দেখাওঁ। আপোনালোকে সকলোৱেতো বনাই খাই থাকে নহয় জানো, আৰু কম সময়তে হৈ যায় বনাই। আৰু তেল চেল খাই থকাতকৈ কেতিয়াবা এনেকৈ খায়ো ভাল লাগে। তেনেহ'লে বোলক তেনে মই কেনেকৈ বনালোঁ অকণমান চাই ল'ব ভিডিঅ'টো। এইফালে এয়া মই বইল মাছ বনাম। যেতিয়া এইফালে এয়া মাছ লৈ লৈছোঁ, এইফালে এয়া মাছ, এইফালে এয়া বিলাহী তিনিটা সৰু সৰু লৈ লৈছোঁ, এইফালে আলু তিনিটা লৈছোঁ মই সৰু কাৰণে, এইফালে দুটা পিঁয়াজ আদা নহৰু অকণ লৈ লৈছোঁ জোখমতে, আৰু আপোনালোকে জলকীয়াও দি ল'ব, মই জলকীয়াটো পিছত দিম, সেইকাৰণে ইয়াত দেখুৱাও নাই। এইখিনি এতিয়া মই ধুনীয়াকৈ আলু আৰু বিলাহী পিঁয়াজখিনি কাটি লওঁ। এয়া এতিয়া মোৰ এইফালে কাটি লোৱা হৈ গ'ল, এতিয়া মই বনাই লওঁ। এইফালে মই কেৰাহী এখন পাতিলোঁ, তাতে এতিয়া মই পানী অলপ দি দিম। এইফালে জোখমতে পানী দি দিছোঁ, পানীখিনি অকণমান উতলিবলৈ দিম। এইফালে মোৰ পানীখিনি অকণমান গৰম হৈছে, এতিয়া মই ইয়াতে মাছ কেইপিচ দি দিম। মই গোটেইখিনি নিদিওঁ, আমাৰ মানুহ কেইটাৰ জোখতে দি দিম। এইফালে চাৰি পিচ দি দিছোঁ। এইফালে পানীখিনি অকণ উতলিছে, মাছখিনিও অকণমান হেৰি হওঁতেনে মই এতিয়া আলু দি দিছোঁ, আলুকেইখিনি আৰু লগতে বিলাহী আৰু পিঁয়াজো দি দিম। আলু দিয়া হৈ গ'ল, এতিয়া মই পিঁয়াজ দি দিছোঁ। আৰু এতিয়া বিলাহী লগতে সিজি যাব। বিলাহীও দি দিলোঁ, অকণমান মই লৰাই দিম। আৰু ইয়াত এতিয়া জোখমতে মই নিমখ দিম, এতিয়া নিমখ দি দিছোঁ। আকৌ অকণমান লৰাই দিছোঁ, সিজি থাকক এতিয়া। এয়া এইফালে মোৰ উতলি আছে, অলপ অলপ গলিছেগৈ বিলাহীটো। সকলোৱে বনাই খায়, মই কেনেকৈ বনাওঁ তাকেহে দেখাইছোঁ আপোনালোকক। এতিয়া মই ইয়াতে অকণমান আদা নহৰু দি দিছোঁ, পেষ্ট কৰি থৈছিলোঁ, অকণমান লাষ্টত দিছোঁ, তেতিয়া গোন্ধটো আহি থাকে যে ভাল লাগে। এয়া এইফালে মোৰ উতলি আছে, বিলাহীখিনি গলিছে, আলু সিজিছেগৈ, মাছ এইয়া মাছখিনিও ধুনীয়াকৈ সিজিলেগে। এতিয়া মই এইখিনি অকণমান ডাঠ কৰিবৰ কাৰণে মই পিঠাগুড়ি অকণমান এড কৰিম, আপোনালোকে দিলেও হ'ব নিদিলেও নাই, মই অকণমান দি দিম। অকণমান ভাজি ৰখা আছিলে, অকণমান ছটিয়াই দিছোঁ পিঠাগুড়ি, তেতিয়া ডাঠ হ'ব। লৰাই দিছোঁ, এয়া মোৰ হৈয়ে গ'ল অলৰেডি। লম বিভানৰ কাৰণে মই অকণমান কাঢ়ি থ'লোঁ, এতিয়া ইয়াতে আমাৰ কাৰণে জলকীয়া দি দিছোঁ তেলি পেলাই, দেখিছেনে কি ধুনীয়া হৈছে। আৰু 2 মিনিটমান উতলিবলৈ দিম, তাৰপৰা আমাৰ বইল মাছ ৰেডি হৈ যাব। এয়া মোৰ হৈ গ'ল নমাব পৰা, আপোনালোকক দেখাম মই বাতিলে লৈ পেলাই। আপোনালোকে ধনিয়া থাকিলে দি দিব, মোৰ লগত নাই যিহেতু মই সেইকাৰণে দিয়া নাই। এইফালে মোৰ বইল মাছ ৰেডি হৈ গ'ল, বাতি এটালৈ উলিয়াই ল'লোঁ, দেখিছেনে কিমান ধুনীয়া হৈছে। এনেকৈও কেতিয়াবা খাই চাব লাগে নহয় জানো। এতিয়া ভাত সাজো দেখাই দিওঁ নহয় জানো কেনেকৈ বনালোঁ। এইফালে বইল মাছ, এইফালে এয়া ভাত ৰেডিয়ে কৰি থৈছোঁ। এয়া ভাত লগত অকণমান বুটৰ চাটনি আছে, আৰু এইফালে বেঙেনা ফ্ৰাই, আৰু এইফালে মাছৰ গুড়ি ভজা। তেনেহ'লে আমি এতিয়া ভাত সাজ খাই লওঁ। বাই বাই। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব।